মই এই ঘরটোত ভাড়া থাকো, ফেমিলি লৈ পেলাই ভাড়া থাকো। প্রথম যেতিয়া মই ভাড়া লৈছিলো, যেতিয়া কথা পাতিছিলো, কথা পাতোতে পার্কিং থাকা বুলি কৈছিলে, পার্কিংও দিয়া নাই। তাৰপিছত স্কুটি এখন থৈছিলো সেইখিনিত, তাৰপিছত তাতে স্কুটিখনতো য'ত থৈছিলো তাতে ফুলৰ টাব লুকাই দিলে, সেইটো বাদ দিলোঁ। মই ইয়াতে চিচি কেমেৰা মই নিজৰ কাৰণে লুকাইছিলোঁ। আমি চিচি কেমেৰাটো আমি ফাৰ্ষ্ট নিজৰ কেমেৰা লুকাইছিলোঁ, মোৰ নিজৰ চেফ চাইডৰ কাৰণে। মোৰ চিচি কেমেৰা খুলিব দিলে, মই খুলি দিলোঁ। খুলি দিয়াৰ পিছত দুদিন পিছত মোৰ ঘৰৰ পৰা চুৰ হ'ল। কেছ পইচা 2,06,000 টকা, মোবাইল 4টা, সোণা গোটেইখিনি চুৰ হৈ গ'ল। হৈ যোৱাৰ পিছত তাৰে তাৰে চুৰ হোৱাৰ নেক্সট দিনাই তেওঁ কোনোবা কোনোবা মানুহ মাতিছে যে ঘৰটো খালী কৰিব। চুৰ হৈছে মোৰ, কিন্তু ঘৰটো খালী কৰিব দিছে তেওঁ মোক। তাৰপিছত মই কৈছোঁ ঘৰটো খালী কৰিম, মই ডিচেম্বৰত ঘৰ খালী কৰিম, কাৰণ মোৰ নিজৰ এটা ফ্লেট হৈ আছে, মই তাতে সোমাম। সেইটো গ'ল। তেওঁ আজি মোটামুটি 3 মাহ পিছত চিচি কেমেৰা ইয়াতে তেওঁ নিজৰ লুকালে। লুকোৱাৰ পিছত যদি আপোনাৰ চিচি কেমেৰা লুকাইছে, মোৰ লুকাব লগা আৰু প্ৰয়োজন নাই, মোৰ একো কৰিব লগা নাই। তো মোৰ নাথাকো, মই বাহিৰে বাহিৰে কাম কৰোঁ, মোৰ ফেমিলি ইয়াতে থাকে। দৰ্জা খিৰিকীত কিবা মানে ৰাতি শব্দ উঠে, তো শব্দ উঠাৰ কাৰণে মই চিচি কেমেৰা খুজি পেলাই মই এজাহাৰ দিলোঁ। এজাহাৰ দিয়াৰ পিছত চিচি কেমেৰা এতিয়ালৈকে নাই দিয়া। আজি দিম, কালি দিম, পৰহি দিম, সেনেকুৱাকৈ কৰি আছে। তো এইটো মালিকৰে কাম হ'ব। সেইকাৰণে গেটত তালা মাৰি ভিতৰত সোমাই আছে। সদায় ভাৰতীয় বেয়া, কিন্তু মালিক যে বেয়া আজি প্ৰমাণ দিলোঁ মই। ইয়াত চাওক, ইয়াতে গেট মাৰি পেলাই সোমাই আছে। মই যদি ভাৰতীয় হিচাপত মোৰ যদি কমপ্লেইন আছে, তো থানাত আপোনাৰ কমপ্লেইন দিয়ে, মিডিয়া তেওঁলোকে মাতিব লাগিছিল। মই ঘৰ খালী কৰিম বুলি কৈছোঁ, এইটো মাহৰ, এইটো আপোনাৰ অক্টোবৰ, অক্টোবৰৰ আপোনাৰ 30 তাৰিখে ঘৰ খালী কৰিম বুলি মই থানাত লিখিয়া দি আহিছোঁ। এতিয়া মই তেওঁক কি কৈ সুধি আছোঁ যে চিচি কেমেৰা ফুটেজটো মোক দিয়ক। তেওঁ চিচি কেমেৰা ফুটেজটো পালে তাতে বস্তু ওলাই পৰিব কাৰণে তেওঁ চিচি কেমেৰা ফুটেজটো মোক নিদিয়ে। মোৰ অপাৰেটৰ আহিছে, অপাৰেটৰ অহাৰ পিছতো পুলিচো আহিছে। পুলিচে কৈ আছে যে আপুনি চিচি কেমেৰা ফুটেজটো দিয়ক। তেওঁ কৈ আছে মোৰ যোনে লুকাইছিলে তেওঁ আহিব লাগিব, আৰু তেওঁক মাতক। আজি 4 দিন ধৰি আৰক্ষীক মই মাতিছোঁ, তো আৰক্ষীয়ে চিচি কেমেৰা ফুটেজটো মোক ওলাই দিয়ক। মই সেইখিনি সহায় বিচাৰিছোঁ, মই বেলেগ একো বিচৰা নাই। মই ইয়াতে মই ঘৰত যদি এইমাত্ৰ চিচি কেমেৰা ফুটেজ দিয়া, মই এইমাত্ৰ ঘৰ খালী কৰিম, অন্যথা মই ঘৰ খালী নকৰোঁ। চিচি কেমেৰা ফুটেজ নাপালে মই ঘৰ খালী নকৰোঁ। ফুটেজটো লাগে, আৰু ফুটেজটো পালে মই আপোনাৰ ঘৰ লগালগ খালী কৰিম। মই ইয়াতে থকাৰ কোনো হেৰি নাই, এই মালিকৰ লগত মই থকাৰ কোনো প্ৰশ্ন নাই। মই এই ঘৰটোত ভাড়া থাকোঁ, ফেমিলি লৈ পেলাই ভাড়া থাকোঁ। প্ৰথম যেতিয়া মই ভাড়া লৈছিলোঁ, যেতিয়া কথা পাতিছিলোঁ, কথা পাতোতে পাৰ্কিং থকা বুলি কৈছিলে, পাৰ্কিঙো দিয়া নাই। তাৰপিছত স্কুটি এখন থৈছিলোঁ সেইখিনিত, তাৰপিছত তাতে স্কুটিখনতো য'ত থৈছিলোঁ তাতে ফুলৰ টাব লুকাই দিলে, সেইটো বাদ দিলোঁ। মই ইয়াতে চিচি কেমেৰা মোৰ নিজৰ কাৰণে লুকাইছিলোঁ। আমি চিচি কেমেৰাটো আমি ফাৰ্ষ্ট নিজৰ কেমেৰা লুকাইছিলোঁ, মোৰ নিজৰ চেফ চাইডৰ কাৰণে। মোৰ চিচি কেমেৰা খুলিব দিলে, মই খুলি দিলোঁ। খুলি দিয়াৰ পিছত দুদিন পিছত মোৰ ঘৰৰ পৰা চুৰ হ'ল। কেছ পইচা 2,06,000 টকা, মোবাইল 4টা, সোণা গোটেইখিনি চুৰ হৈ গ'ল। হৈ যোৱাৰ পিছত তাৰে চুৰ হোৱাৰ নেক্সট দিনাই তেওঁ কোনোবা কোনোবা মানুহ মাতিছে যে ঘৰটো খালী কৰিব। চুৰ হৈছে মোৰ, কিন্তু ঘৰটো খালী কৰিব দিছে তেওঁ মোক। তাৰপিছত মই কৈছোঁ ঘৰটো খালী কৰিম, মই ডিচেম্বৰত ঘৰ খালী কৰিম, কাৰণ মোৰ নিজৰ এটা ফ্লেট হৈ আছে, মই তাতে সোমাম। সেইটো গ'ল। তেওঁ আজি মোটামুটি 3 মাহ পিছত চিচি কেমেৰা ইয়াতে তেওঁ নিজৰ লুকালে। লুকোৱাৰ পিছত যদি আপোনাৰ চিচি কেমেৰা লুকাইছে, মোৰ লুকাব লগা আৰু প্ৰয়োজন নাই, মোৰ একো কৰিব লগা নাই। তো মোৰ নাথাকো, মই বাহিৰে বাহিৰে কাম কৰোঁ, মোৰ ফেমিলি ইয়াতে থাকে। দৰ্জা খিৰিকীত কিবা মানে ৰাতি শব্দ উঠে, তো শব্দ উঠাৰ কাৰণে মই চিচি কেমেৰা খুজি পেলাই মই এজাহাৰ দিলোঁ। এজাহাৰ দিয়াৰ পিছত চিচি কেমেৰা এতিয়ালৈকে নাই দিয়া। আজি দিম, কালি দিম, পৰহি দিম, সেনেকুৱাকৈ কৰি আছে। তো এইটো মালিকৰে কাম হ'ব। সেইকাৰণে গেটত তালা মাৰি ভিতৰত সোমাই আছে। সদায় ভাৰতীয় বেয়া, কিন্তু মালিক যে বেয়া আজি প্ৰমাণ দিলোঁ মই। ইয়াত চাওক, ইয়াতে গেট মাৰি পেলাই সোমাই আছে। মোৰ যদি ভাৰতীয় হিচাপত মোৰ যদি কমপ্লেইন আছে, তো থানাত আপোনাৰ কমপ্লেইন দিয়ে, মিডিয়া তেওঁলোকে মাতিব লাগিছিল। মই ঘৰ খালী কৰিম বুলি কৈছোঁ, এইটো মাহৰ, এইটো আপোনাৰ অক্টোবৰ, অক্টোবৰৰ আপোনাৰ 30 তাৰিখে ঘৰ খালী কৰিম বুলি মই থানাত লিখিয়া দি আহিছোঁ। এতিয়া মই তেওঁক কি কৈ সুধি আছোঁ যে চিচি কেমেৰা ফুটেজটো মোক দিয়ক। তেওঁ চিচি কেমেৰা ফুটেজটো পালে তাতে বস্তু ওলাই পৰিব কাৰণে তেওঁ চিচি কেমেৰা ফুটেজটো মোক নিদিয়ে। মোৰ অপাৰেটৰ আহিছে, অপাৰেটৰ অহাৰ পিছতো পুলিচো আহিছে। পুলিচে কৈ আছে যে আপুনি চিচি কেমেৰা ফুটেজটো দিয়ক। তেওঁ কৈ আছে মোৰ যোনে লুকাইছিলে তেওঁ আহিব লাগিব, আৰু তেওঁক মাতক। আজি 4 দিন ধৰি আৰক্ষীক মই মাতিছোঁ, তো আৰক্ষীয়ে চিচি কেমেৰা ফুটেজটো মোক ওলাই দিয়ক। মই সেইখিনি সহায় বিচাৰিছোঁ, মই বেলেগ একো বিচৰা নাই। মই ইয়াতে মই ঘৰত যদি এইমাত্ৰ চিচি কেমেৰা ফুটেজ দিয়া, মই এইমাত্ৰ ঘৰ খালী কৰিম, অন্যথা মই ঘৰ খালী নকৰোঁ। চিচি কেমেৰা ফুটেজ নাপালে মই ঘৰ খালী নকৰোঁ। ফুটেজটো লাগে, আৰু ফুটেজটো পালে মই আপোনাৰ ঘৰ লগালগ খালী কৰিম। মই ইয়াতে থকাৰ কোনো হেৰি নাই।
এই মালিকৰ লগত মই থাকাৰ কোনো প্ৰশ্ন নাই।